আজি আমি অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰিয়াক এখন স্মাৰক পত্ৰ প্ৰদান কৰিছো আৰু আপোনালোকে জানে যে নতুন শিক্ষামন্ত্ৰী হৈ যেহেতু কোভিড পৰিস্থিতিৰ বাবে সাক্ষাৎ কৰাটো সম্ভৱপৰ নহয় আৰু তেখেতে যেহেতু ইমেইল এটা ৰাজহুৱা কৰিছিল আৰু সেই মেইল যোগে আমি তেখেতক স্মাৰক পত্ৰ প্ৰদান কৰিছো আৰু প্ৰথমতে আমি শিক্ষামন্ত্ৰীজনক আমি শুভেচ্ছা জ্ঞাপন কৰিছো যে নতুন শিক্ষামন্ত্ৰী হিচাপে তেওঁ দায়িত্বভাৰ গ্ৰহণ কৰিছে আৰু শিক্ষামন্ত্ৰী হৈ দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছত যেহেতু সকলো পৰীক্ষা বা স্কুল কলেজ বন্ধ হৈ আছে তেনে ক্ষেত্ৰত আমি এটা অনিশ্চিতত ভুগি আছিলো যে এইবাৰ হাই স্কুল শিক্ষান্ত পৰীক্ষা হাই মাদ্ৰাছা শিক্ষান্ত পৰীক্ষা আৰু হায়াৰ সেকেন্ডাৰী পৰীক্ষাৰ কি অৱস্থা হ'ব বা এই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত কোনপিনে গতি কৰিব তেনে ক্ষেত্ৰত শিক্ষামন্ত্ৰী ডাঙৰীয়া ঘোষণা কৰিছে যে তিনিটা বিষয়ৰ ওপৰত হাই স্কুল শিক্ষান্ত পৰীক্ষা কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য কৰি কোভিডৰ এইটো হেৰাক পালে বা কোভিডৰ সকল প্ৰটকল মানি তিনিটা বিষয়ৰ ওপৰত পৰীক্ষা পাতাৰ কাৰণে তেওঁলোকে চিন্তা চৰ্চা কৰিছে আমি এই ক্ষেত্ৰত অলপমান আপত্তি দৰ্শাই কেবাটা পৰামৰ্শ আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াক আজি দিছো যে তিনিটা বিষয়ৰ ওপৰত যে পৰীক্ষা পাতিব বিচাৰিছে আমাৰ প্ৰথম কথাটো হৈছে যে যদি তিনিটা বিষয়ৰ ওপৰত পৰীক্ষা পাতিব পাৰে তেনহলে আমি ভাবিম যে আটাইকেইটা বিষয়ৰ ওপৰতেই কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য কৰি বা কোভিডৰ প্ৰটকল মেইনটেইন কৰি আটাইকেইটা পৰীক্ষা তেওঁলোকে পাতিব পাৰিব গতে প্ৰথম কথা হৈছে আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছো যে কোভিডৰ সকলো নীতি নিয়ম মানি প্ৰতিটো বিষয়ৰ ওপৰত তেওঁলোকে পৰীক্ষা অনুষ্ঠিত কৰিব লাগে আৰু দ্বিতীয় কথাটো হৈছে যে আজি যি তিনিটা বিষয়ৰ ওপৰত পৰীক্ষা পাতিব আজি সাওক ছাত্র ছাত্রীসকলৰ ভৱিষ্যত নিৰ্ভৰ কৰে আজি হাই স্কুল শিক্ষান্ত পৰীক্ষা বা হাই মাদ্ৰাছা শিক্ষান্ত পৰীক্ষা বা হায়াৰ সেকেন্ডাৰী শিক্ষান্ত হায়াৰ সেকেন্ডাৰী পৰীক্ষাৰ ফলাফলৰ ওপৰত গতি এই দুটা পৰীক্ষা অতি ছাত্র ছাত্রীসকলৰ জীৱনৰ কাৰণে অতি গুৰুত্বপূৰ্ণ বিষয় কাৰণ এজন মেট্ৰিক পাছ ল'ৰা এটা কলা শাখাত পৰিব নে বিজ্ঞান শাখাত পৰিব তেওঁ এইটো নিৰ্ধাৰণ কৰিব এই পৰীক্ষাৰ ফলতে আকৌ হায়াৰ সেকেন্ডাৰী পাছ কৰি তেওঁ মেডিকেল কলেজ পৰিব নে ইঞ্জিনিয়াৰিং পৰিব না আন কিবা পৰিব এই কথাখিনি নিৰ্ভৰ কৰিব তেওঁলোকৰ এই পৰীক্ষাটোৰ ওপৰত কিন্তু তেনে ক্ষেত্ৰত যদি আমি তিনিটা বিষয়ৰ ওপৰত পৰীক্ষা অনুষ্ঠিত কৰে তেনেহলে নিশ্চিতভাৱে ছাত্ৰ ছাত্ৰীসকলৰ যিটো মেধাৰ পৰীক্ষা বা ছাত্ৰ ছাত্ৰীসকলৰ সহজ সাবজেক্ট কিটা বাছি ল'ব বাকি সাবজেক্ট কিটা তেওঁলোকে এৰি দিবলৈ চেষ্টা কৰিব তেনে ক্ষেত্ৰত কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতটো আমি ভাবো যে মেডিকেল ইঞ্জিনিয়াৰিং কৰাৰ ক্ষেত্ৰতে হওক বা কলা আৰু বাণিজ্য শাখা পড়ার ক্ষেত্রে একটা বাধার সৃষ্টি হব গতি ভবিষ্যতের ভাল মানে দিক এটা লওয়ার ক্ষেত্রে পথ কিন্তু বন্ধ হয়ে পড়ব তেনে ক্ষেত্রে আমি পরামর্শ আগবাইছো যে যেহেতু তিনটা বিষয়ের ওপর পরীক্ষা অনুষ্ঠিত করব বিচারিছে আমি গোটেইটা পরীক্ষা অনুষ্ঠিত করবর কারণে আহ্বান জানাইছো প্রয়োজনত 100 মার্কর পরিবর্তে লাগিলে 50 মার্কর পরীক্ষা পাতক কিন্তু আটাইকেইটা পরীক্ষা পাতিব লাগে দ্বিতীয় কথাটো হৈছে যে সকলো ছাত্র ছাত্রীর কোভিড টেস্ট করা হোক সকলো ছাত্র ছাত্রীর কোভিড টেস্ট করা হোক শিক্ষকসকলৰ কোভিড টেস্ট করা হোক লগতে যি পৰীক্ষা কেন্দ্ৰসমূহ আছে পৰীক্ষা কেন্দ্ৰসমূহ যথাযথভাৱে বঢ়াই দিয়াৰ ব্যৱস্থা কৰা হোক যাতে কোভিড প্ৰটকল সম্পূৰ্ণভাৱে মেইনটেইন কৰিব পৰা যায় এইখিনি কৰিলে নিশ্চিতভাৱে ভাবো যে পৰীক্ষাটো সুকলমে অনুষ্ঠিত কৰিব পৰা যাব লগতে আৰু এটা কথা আমি কৈছো যে যিসকল মানে ছাত্ৰ ছাত্ৰীয়ে কোভিডৰ বা আক্ৰান্ত হ'ব বা যদি কোভিড টেষ্টত ধৰা পৰে সেই সকলো পৰীক্ষাও এক্সট্ৰাকে বা পিছত পৰীক্ষাখিনি অনুষ্ঠিত কৰিবৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে গতি এইখিনি কাম মই ভাবো যে যদি শিক্ষামন্ত্ৰী ডাঙৰীয়াই যেহেতু চিন্তা চৰ্চা কৰি আছে ছাত্ৰ ছাত্ৰীসকলৰ আহিবলগীয়া ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি যদি এইখিনি কাম শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৰে নিশ্চিতভাৱে মই ভাবো যে আমাৰ আহিবলগীয়া এই হাই স্কুল শিক্ষান্ত পৰীক্ষা বা হায়াৰ সেকেন্ডাৰী পৰীক্ষা ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ কাৰণে ভাল হ'ব আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াক সেই কাৰণে আমি আজি মেইল যোগে আজি আমি কেবাটা পৰামৰ্শ সহ এখন স্মাৰক পত্ৰ প্ৰদান কৰিছো আৰু আমি আশাবাদী যে শিক্ষামন্ত্ৰী ডাঙৰীয়া আমাৰ এই পৰামৰ্শখিনি তেখেতে সাদৰে গ্ৰহণ কৰি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ কাৰণে তেওঁলোকে এটা ভাল দিশ নিৰ্ণয় কৰিব।